নমস্কাৰ বন্ধুসকল আপোনালোকক মই স্বাগতম জনাইছো আজি ভিডিওটো হৈছে স্যালাৰি ষ্টেটমেন্ট সংক্ৰান্তত যিসকল অসম চৰকাৰৰ তলত ৰেগুলাৰ ওয়াইজত কাম কৰে তেওঁলোকৰ স্যালাৰি ষ্টেটমেন্ট বিভিন্ন কাৰণত প্ৰয়োজন হয় ট্যাক্সৰ ক্ষেত্ৰত এৰিয়াৰ ক্ষেত্ৰত বিভিন্ন সংক্ৰান্তত স্যালাৰি ষ্টেটমেন্ট প্ৰয়োজন হয় লোন ইত্যাদি লগৰ ক্ষেত্ৰতো আমাৰ স্যালাৰি ষ্টেটমেন্ট প্ৰয়োজন হয় গতিকে আপুনি যদি অফিচত যায় তেতিয়াহলে স্যালাৰি ষ্টেটমেন্ট বিচাৰি যায় তেতিয়াহলে আপুনি হাবতৰি খাবলগীয়া হয় গতিকে আপুনি এই ভিডিওটো যদি আপুনি চাই তেতিয়াহলে আপুনি আপোনাৰ নিজৰ স্যালাৰি ষ্টেটমেন্ট আপুনি মোবাইলটোৰ জৰিয়তে উলিয়াব পাৰিব এটা ইয়াৰৰ এটা ফাইনান্সিয়েল ইয়াৰৰ সকলোবিলাক স্যালাৰি ষ্টেটমেন্ট আপুনি নিজৰ মোবাইলটোৰ জৰিয়তে পিডিএফ হিচাপে উলিয়াব পাৰিব গতিকে বিশেষ সময় নষ্ট নকৰি মই ভিডিওটোলৈ এতিয়া আপোনালোকক লৈ গৈছো প্ৰথমতে আপুনি আপোনাৰ মোবাইলৰ ব্ৰাউজাৰটো উলিয়াই লব ব্ৰাউজাৰত আপুনি টাইপ কৰিব ফাইন আসাম বুলি FINE ইয়াত টাইপ কৰিব FINASSAM finasam.in তলত যেটো আছে এটো যে আপোনালোকে ইয়াত লিংক দেখিছে মিটো মই ইয়াত টাইপ কৰিছো ফাইন আসাম গটিকে আপোনালোকেও আপোনাৰ মোবাইলৰ ব্ৰাউজাৰত এটো ফাইন আসাম টাইপ কৰি এন্টাৰ মাৰি দিব সাৰ্চ মাৰি দিব সাৰ্চ মাৰাৰ পিছত ইয়াত বহুত বিলাক অপচন আছে তলত আছে finasam.in assam finance ইয়াত তলত যেটো সেকেন্ড লিংক আছে এমপ্লয়ি লগইন এটো দেখিছে আপুনি এমপ্লয়ি লগইন ইয়াতে আপুনি ক্লিক কৰি দিব এমপ্লয়ি লগইনত যাব আপুনি সো আপুনি প্ৰথমতে ইয়াত ৰেজিষ্ট্ৰেচন কৰিব লাগিব সো মোৰ আগতে ৰেজিষ্ট্ৰেচন কৰা আছে সো আপোনালোকে ইয়াত ৰেজিষ্ট্ৰেচন কৰি লব লাগিব তেতিয়াহে আপুনি আপোনাৰ স্যালাৰি ষ্টেটমেন্ট মোবাইলত চাব পাৰিব সো মোৰ অকমান নেট স্লো আছে যাৰ বাবে ইয়াত লোডিং হৈ আছে সো এইটো হৈছে পেজটো খুল গৈছে ইয়াত কি আহিছে এমপ্লয়ি লগইন মোবাইল নাম্বাৰ দিব লাগিব বা ইমেইল আইডি আৰু ইয়াৰ পিছত আছে পাসওয়াৰ্ড তাৰ পিছত আছে তলত ক্যাপচা কোডটো দিয়াৰ পিছত আপুনি লগইন কৰিব লাগিব আৰু যিসকলে ইয়াত সাইন আপ কৰা নাই ৰেজিষ্ট্ৰেচন কৰা নাই তেওঁলোকে ইয়াত কি কৰিব পাৰিব সাইন আপ কৰিব পাৰিব এইটো সাইন আপ অপচন আছে সাইন আপ অপচনত গৈ তেওঁলোকে ইয়াত ৰেজিষ্ট্ৰেচন কৰিব পাৰিব সো সাইন আপত মই ইয়াত আপোনালোকক জাস্ট অকমান দেখুৱাই দিছো সকলো প্ৰসেস মই দেখুৱাব নোৱাৰিম যেহেতু মই আগতে ৰেজিষ্ট্ৰেচন কৰিছো এজন একাউন্ট হোল্ডাৰে যদি আগতে একাউন্টখন খোলা থাকে তেতিয়াহলে তেওঁ সেকেন্ড একাউন্ট খুলিব নোৱাৰে যেহেতু ইয়াত আপোনাৰ পান নাম্বাৰ আৰু বেংক একাউন্ট নাম্বাৰটো ইয়াত ৰেজিষ্টাৰ হৈ থাকে সো ইয়াত দিয়া আছে IFSC কোড ইয়াত দিয়া আছে IFSC কোড আপোনাৰ যেটো আপোনাৰ স্যালাৰি হুমাই যিখন বেংক একাউন্টত আপোনাৰ স্যালাৰি হুমাই সেই বেংক একাউন্টৰ নাম্বাৰটো আৰু বেংকৰ IFSC কোডটো আপুনি ইয়াত দিয়াৰ পিছত কি কৰিব লাগিব আপুনি ইয়াত কন্টিনিউ কৰিব লাগিব গতিকে আপুনি ইয়াত নিজৰ স্যালাৰি একাউন্টৰ বেংক একাউন্ট নাম্বাৰ আৰু ইয়াত IFSC কোড দিব লাগিব সো মই দিয়াৰ পিছত আপুনি ইয়াত কন্টিনিউ কৰিব লাগিব কন্টিনিউ কৰাৰ পিছত আপোনাৰ নাম আৰু আপোনাৰ পান নাম্বাৰ ইত্যাদি খুদিব তাৰ পিছত আপোনাৰ ৰেজিষ্ট্ৰেচন কমপ্লিট হ'ব গতিকে মই এই ভিডিওটোত ৰেজিষ্ট্ৰেচন নিদেখাও যদি আপুনি ৰেজিষ্ট্ৰেচন কৰিব নোৱাৰে তেতিয়াহলে কমেন্ট কৰিব কমেন্ট সেকশনত ভিডিওৰ তলত তেতিয়াহলে মই আপুনি কেনেদৰে ৰেজিষ্ট্ৰেচন কৰিব হেতু মই দেখুৱাই দিম গতিকে মই ইয়াত আপোনাৰ স্যালাৰি ষ্টেটমেন্টটো দেখুৱাই দিছো কেনেকৈ স্যালাৰি ষ্টেটমেন্ট আপুনি পাব সো মই ইয়াত ব্যাকত গৈছো ব্যাক কৰিছো সো ইয়াতে মই এতিয়া মোৰ ইউজাৰ আইডি আছে যেটো ইউজাৰ আইডি আছে সেই ইউজাৰ আইডিটো মই ইয়াত দি দিছো ইয়াৰ পিছত ক্যাপচা কোড এখানে দিয়াৰ পিছত তলত যেটো লগইন আছে লগইনত ক্লিক কৰি দিছো
গতিকে ইউজাৰ আইডিত যেটো আপুনি ইউজাৰ আইডি বনাব ৰেজিষ্ট্ৰেচন কৰাৰ সময়ত আপুনি এটা ইউজাৰ আইডি বনাব লাগিব ইউনিক হ'ব লাগিব আৰু আপুনি পাসওয়াৰ্ড দিব লাগিব আপুনি পাসওয়াৰ্ডটো আপোনাৰ ইউনিক হ'ব লাগিব পাসওয়াৰ্ডটো আপোনাৰ ইয়াত সেভ পাসওয়াৰ্ড আহিছে নেভাৰ কৰি দিছো মই সো পাসওয়াৰ্ডটো 8 ডিজিট 12 ডিজিট হ'ব পাৰে আপোনাৰ তাত সব থাকিব লাগিব আপোনাৰ নাম্বাৰ থাকিব লাগিব স্পেশাল ক্যাৰেক্টাৰ যেনে ধৰক হ্যাশ এড ইত্যাদি থাকিব লাগিব আপোনাৰ লেটাৰ থাকিব লাগিব আলফাবেট ক্যাপিটেল লেটাৰ আৰু স্মল লেটাৰ আপুনি এনেকে মিলাই পেলাই আপুনি পাসওয়াৰ্ডটো দিব লাগিব সকলোখিনি মিলাই আপুনি পাসওয়াৰ্ডটো দিব লাগিব সো ইয়াত বহুত বিলাক ইয়াত অপচন আছে পাৰ্সোনাল ইনফৰমেশন নেশনাল পেনশন স্কিম গতিকে আপোনাৰ এনপিএস টো আপুনি ইয়াৰ থ্ৰুদি লগইন হ'ব পাৰিব ইয়াৰ পিছত বেংক ইনফৰমেশন আপোনাৰ বেংক ইনফৰমেশনত আপোনাৰ সকলো বিলাক বেংক ডিটেইলছ ইয়াত আহিব ইয়াৰ পিছত আছে যেটো স্যালাৰি ষ্টেটমেন্টৰ কথা মই ইয়াত কৈছো আপোনালোকক ইয়াত আছে এইটো স্যালাৰি এন্ড পে স্লিপ গতিকে আপুনি স্যালাৰি ষ্টেটমেন্ট পাবৰ কাৰণে এইটোত আপুনি ক্লিক কৰি দি দিব সো ইয়াত আহিছে আপুনি কোন সময়ৰ স্যালাৰি ষ্টেটমেন্ট বিচাৰিছে ইয়াত স্যালাৰি ষ্টেটমেন্ট ইয়াত ইয়াৰটো আপুনি সিলেক্ট কৰি লব 2000 ইয়াত 17 18 18 19 19 20 20 21 21 22 ইয়াত দিয়া আছে 20 21 20 21 বৰ্ষৰ যিবিলাক আপোনাৰ স্যালাৰি ষ্টেটমেন্ট সকলো বিলাক স্যালাৰি ষ্টেটমেন্ট আহি গৈছে 20 আৰু 21 বৰ্ষৰ লাষ্ট ফেব্ৰুৱাৰী মাহৰ এটো স্যালাৰি ষ্টেটমেন্ট গতিকে আপুনি যদি চাব বিচাৰে তেতিয়াহলে আপুনি ইয়াত যেটো পিডিএফ আছে তলত এইবিলাক যে পিডিএফ আপুনি দেখিছে আপুনি ইয়াত ক্লিক কৰি দিলে আপোনাৰ পিডিএফ টো ডাউনলোড হ'ব মই এটা আপোনালোকক ডাউনলোড কৰি দেখুৱাইছো সো মোৰ ইয়াত তলত ডাউনলোড হৈছে পিডিএফ টো আপুনি দেখিছে ইয়াত পিডিএফ টো ডাউনলোড হৈছে আপুনি আপোনাৰ মোবাইলতো এনেকৈ ডাউনলোড হ'ব মই এটো ওপেন কৰিছো সো আপুনি ইয়াত সকলো বিলাক পাই যাব আপোনাৰ বেসিক পে পেবেন গ্ৰেড পে আপোনাৰ তাৰ পিছত আপোনাৰ মেডিকেল এলাউন্স কিমান আপোনাৰ হাউস ৰেন্ট কিমান এনপিএস ত আপোনাৰ কিমান মান্থলি কাটি আছে তাৰ পিছত আপোনাৰ পি টেক্স কিমান জিআইএস কিমান সকলো বিলাক ডাটা আপুনি ইয়াত পাই যাব উইথ গ্ৰছ স্যালাৰি এন্ড নেট স্যালাৰি গতিকে আপুনি এনেদৰে পিডিএফ টো ডাউনলোড কৰিব পাৰিব যেটো আপুনি অফিসত নজোৱাকৈ আপোনাৰ মোবাইলৰ থ্ৰুদি কামটো কৰিব পাৰিব এইটো হৈছে পে স্লিপ আপুনি এনেদৰে ইজি মেথডত কৰিব পাৰিব গতিকে দেখিলে বন্ধুসকল আপুনি আপোনাৰ মোবাইলৰ জৰিয়তে অতি সহজে আপোনাৰ যেটো পে স্লিপ আছে পে স্লিপটো আপুনি উলিয়াব পাৰিব সো আপুনি ইয়াত ৰেজিষ্ট্ৰেচন যদি কৰা নাই তেতিয়াহলে যদি ৰেজিষ্ট্ৰেচন যদি বিচাৰে তেতিয়াহলে কেনেদৰে ৰেজিষ্ট্ৰেচন কৰে তেতিয়াহলে আপুনি তলত কমেন্ট কৰিব মই ৰেজিষ্ট্ৰেচনৰ কাৰণে এটা আপোনাক নতুন ভিডিও বনাই দিম সো ভিডিওটো চাই কেনে পেলে কাইন্ডলি ভিডিওটো আপুনি এটা লাইক কৰিব আৰু চেনেলটো যদি প্ৰথমবাৰ আছে কাইন্ডলি চেনেলটো সাবস্ক্ৰাইব কৰি লব সো ভিডিওটো চোৱাৰ বাবে জনাইছো ওকে ধন্যবাদ নেক্সট ভিডিওত লগ পোৱাৰ আশাৰে বাই বাই টেক কেয়াৰ হেভ ফান